জুবিন ক্ষেত্ৰত এজনো মানুহ নাই যিখন জুবিন ক্ষেত্ৰত হাজাৰ হাজাৰ মানুহে ভৰি পৰিছিলে যে য'ত নেকি পুলিচে কণ্ট্ৰল কৰিবলগীয়া হৈছিল যে ইমান মানুহ আমাৰ আহিব নালাগে বাধা দিছিলে যে যিমানেই মানুহ গৈছিলে তাত প্ৰশাসনো আছিলে কাৰণ বেছি ভিৰ হৈছিলে জুবিন ক্ষেত্ৰত গতিকে সেই সময়ছোৱাত যিহেতু বহুখিনি অঘটনো ঘটিছিলে আপোনালোকে নিশ্চয় হয়তো জানে কাৰণ জুবিন ক্ষেত্ৰত ইমানেই মানুহ গৈছিলে য'ত নেকি পুলিচে কণ্ট্ৰল কৰিব পৰা নাছিলে আৰু সেইখন জুবিন ক্ষেত্ৰত আজি এজনো মানুহ নাই আপোনালোকে স্ক্ৰীণত দেখি আছে কাৰণ যেতিয়াৰ পৰাই ছ'চিয়েল মিডিয়াত জুবিন গাৰ্গক লৈ চৰ্চা কৰিবলৈ বন্ধ কৰিছে মানে জুবিন গাৰ্গৰ চৰ্চাটো খুব কম চলিছে আগতে চলিছিলে কিছু কিন্তু একাংশ জুবিন অনুৰাগীয়ে কিন্তু এই চৰ্চাটো হোৱাটো বহুত বেছি নিবিচাৰে এতিয়া ইউটিউবত যদি আমি ভিডিঅ' এটা বনাওঁ কিন্তু তাতে কমেণ্টত বেয়াকৈ লিখিব কাৰণ তহঁতি পইচাৰ কাৰণে ভিডিঅ' বনাইছে বুলি ক'ব কিয় বা বেলেগ কিবা কিবা কথা ক'ব তেওঁলোকে কিন্তু একাংশ অনুৰাগীয়ে আছে কিন্তু জুবিন গাৰ্গক আজিও পাহৰা নাই মানে তেওঁলোক প্ৰকৃত জুবিন অনুৰাগী গতিকে সেইসকল অনুৰাগীয়ে এই যিটো দৃশ্য দেখি তেওঁলোকৰ হয়তো বেয়া লাগিব কাৰণ জুবিন ক্ষেত্ৰত এজনো আজি মানুহ নাই কিয় হৈছে এনেকুৱা আচলতে এনেকুৱা হয় এটা কাৰণেই কাৰণ ছ'চিয়েল মিডিয়াৰ প্ৰভাৱটো ক্ৰমান্বয়ে কমি অবি গৈ আছে জুবিন ক্ষেত্ৰক লৈ ছ'চিয়েল মিডিয়া যেনেধৰণে এক্টিভ হৈ থাকিব লাগিছিলে তেনেধৰণে এক্টিভ হয়তো হোৱা নাই লাহে লাহে তেওঁলোক নোযোৱা হৈছে কেমেৰামেনসমূহ নোযোৱা হৈছে কাৰণ তেওঁলোকে সেই দৃশ্য দেখুৱাই থাকিলেহে হয়তো তাত হয়তো মানুহ যাব এনেকুৱা আজিকালি এচা মানুহ আছে যি নেকি কেমেৰাত ওলাই ভাল পায় কেমেৰা তাত যদি নাযায় তেতিয়াহ'লে তাত মানুহ নাযায় আৰু সেই বিষয়টোৰ ওপৰত খুব চৰ্চা হৈ থাকিব লাগিব এতিয়া জুবিন গাৰ্গৰ মৃত্যু হোৱা আজি কেইদিন হৈছে আজি এজনো মানুহ নাই আচলতে কিয় এনেকুৱা ঘটনাটো ঘটিব লাগিছিল নঘটা এটা ঘটনা হৈছে হয়তো আমি ভবাই নাছিলোঁ জুবিন ক্ষেত্ৰত এজনো মানুহ নাথাকিব বুলি কেতিয়াও আমি ভবা নাই য'ত নেকি জুবিন ক্ষেত্ৰত হাজাৰ হাজাৰ মানুহে একেলগে তেওঁলোকে শুইছিলে একেলগে সময় পাৰ কৰিছিলে বা গান বাজনাকে আদি কৰি যিমানবিলাক মানে সেই সময়ছোৱাত আপোনালোকে নিজে দেখিছিলে যে কিমান নাম পাৰ্টি কিবা পাৰ্টি এনেকে কৈ আছিলে কিন্তু এইবিলাক ক'লৈ গ'ল এতিয়া কিয় নোযোৱা হ'ল কিয় জুবিন ক্ষেত্ৰলৈ নোযোৱা হ'ল মানুহবিলাক আচলতে এইটো ৰাজনীতি কৰা হৈছে নেকি ৰাজনীতি কৰাৰ পিছতে জুবিন ক্ষেত্ৰত মানুহ কমি গ'ল নেকি এনে এই ধৰণৰ প্ৰশ্ন কিছুমান আহে যে জুবিন গাৰ্গক লৈ ৰাজনীতি কৰা হ'ল কংগ্ৰেছ বিজেপি এ জে পি সকলোৱে যদি ৰাজনীতি কৰিবলৈ আৰম্ভ কৰিলে আৰু তাৰপিছত জুবিন ক্ষেত্ৰত মানুহ নোযোৱা হ'ল আচলতে এনেকুৱা ধৰণৰ ঘটনা আমি ঘটিব বুলি কেতিয়াও কল্পনাই কৰা নাছিলোঁ জুবিন ক্ষেত্ৰত কেৱল জুবিনক ভালপোৱা মানুহসকলে যাবলৈ কেনেকুৱা কথা নহয় সকলোৱে যাব লাগে যি নেকি জুবিন গাৰ্গে হানিমূলতো বিশ পঁচিছজন মানুহ লৈ গৈছিলে আৰু সেইগৰাকী জুবিন গাৰ্গে আজি অকলে পাৰ কৰিছে পূজা কৰি নিশা এনেকুৱা এটা আমি অনুভৱ কৰিছোঁ কাৰণ জুবিন ক্ষেত্ৰত মানুহ নথকা মানে জুবিন গাৰ্গ অকলশেৰা হোৱা হয়তো জুবিন গাৰ্গে জীয়াই থকা হ'লে হয়তো ক'লেহেঁতেন যে আজি মোৰ ওচৰত এজনো মানুহ নাই আৰু তেওঁ যিহেতু জানেই যে জীৱিত কালত তেখেত যিহেতু নিসংগ জীৱন তেখেতে কটাইছিলে বুলিও কৈছে তেওঁ নিসংগতা ভালো পাইছিলে বুলি কৈছিলে গতিকে তেওঁ জীৱনত বহু ঘটনা ঘটি গৈছে কিন্তু এইটো এটা অন্যতম ঘটনা মৃত্যুৰ পিছত তেওঁলোকে নিশ্চয় দেখি আছে স্কিনত হয়তো এই পৰিৱেশটো দেখাৰ পিছত হয়তো মানুহ যাব জুবিন ক্ষেত্ৰত হয়তো চাকি বন্দী জ্বলাবলৈ যাব কিন্তু যিখন জুবিন ক্ষেত্ৰত হাজাৰ হাজাৰ চাকি ভৰি পৰিছিলে আৰু সেই ক্ষেত্ৰখনত লাহে লাহে চাকিৰ সংখ্যা কমি কমি গৈ আছে মই ভাবোঁ যিসকল অনুৰাগীয়ে এই ভিডিঅ'টো চাই আছে তেওঁলোকে জুবিন ক্ষেত্ৰলৈ যাব আৰু একছ চাকি জ্বলাই আহিব धन्यवाद तो जय